ছোৱালী
নব্বৈদিনীয়া প্ৰচাৰ অভিযান সোণালী শৈশৱ সুৰক্ষিত অসম নামেৰে শিশু সুৰক্ষাৰ বাবে অভিযান আৰম্ভ কৰা হৈছে, যি আগষ্ট মাহলৈকে আমাৰ চলিব। বিভিন্ন আমাৰ কাৰ্যসূচী আছে শিশুৰ সুৰক্ষাৰ সম্পৰ্কত। বিশেষকৈ আমাৰ সাম্প্ৰতিক সময়ত যি শিশুৰ লগত শিশু হত্যা, হিংসা, অৱহেলা, শিশু সৰবৰাহ, শিশু শ্ৰমিক, বাল্য বিবাহ আদিয়ে আমাৰ সমাজখনক যিহেতু অতি দুৰ্বল কৰি পেলাইছে, সেইকাৰণে আমাৰ জিলা প্ৰশাসনৰ উদ্যোগত আৰু আমাৰ ৰাজ্যিক অসম ৰাজ্যিক শিশু সুৰক্ষা সমিতিৰ সহযোগত আমি এই প্ৰচাৰ অভিযান আৰম্ভ কৰিছোঁ জুন মাহৰ পৰা। আমাৰ বিভিন্ন কাৰ্যসূচী আমাৰ ইতিমধ্যে হৈ আহিছে, আমি আৰু পৰৱৰ্তী সময়ত আৰু কাৰ্যসূচী আমি কৰি যাম। আজি সেই কাৰ্যসূচী সংগতি ৰাখি আজি আমি এই বাটৰনাট আমি ধেমাজি জিলাৰ মাজমজিয়াত প্ৰদৰ্শন কৰা হ'ল। এই বাটৰনাটতে আমি সকলোখিনি অন্তৰ্ভুক্ত কৰিছোঁ, শিশু শ্ৰমিক, শিশু বাল্য বিবাহ, শিশু সৰবৰাহ। আপোনালোকে ইতিমধ্যে প্ৰত্যক্ষ কৰিছে বাটৰনাট। আমি ইয়াৰ লগতে আমি আমাৰ লিফলেট কিছুমান আমি ৰাইজক বিলাইছোঁ, বিতৰণ কৰা হৈছে। আৰু পৰৱৰ্তী সময়ত আমি আমি গোগামুখত আমি বাটৰনাট প্ৰদৰ্শন কৰিম। আমি গোটেই ডিষ্ট্ৰিক্টখনে কভাৰ কৰিম। প্ৰতিদিনে আমাৰ কাৰ্যসূচী থাকিব, নতুন নতুন শিশুৰ সুৰক্ষাৰ নামত আমাৰ কাৰ্যসূচী অব্যাহত থাকিব। অকল কেৱল এই নব্বৈ দিনেই নহয়, আমাৰ কাৰ্যসূচী
আমি সদায় কৰিয়ে আছোঁ সচেতনতাৰ কাৰণে, সজাগতাৰ কাৰণে শিশু সুৰক্ষা।